সকলকে মোৰ চেনেললৈ নিপন মেডি মোৰ চেনেল নিপন মেডি এণ্টাৰটেইনমেণ্টলৈ স্বাগতম জনাইছোঁ। আজি 14 ছেপ্টেম্বৰ হিন্দী দিৱস, গতিকে আমাৰ কলেজ বি এছ কলেজতো হিন্দী দিৱসৰ প্ৰস্তুতিৰ আমি কৰিছোঁ, গতিকে চাই লওকচোন। গতিকে ষ্টাৰ্ট হোৱা নাই, ষ্টাৰ্ট হ'ব আৰু আজি বহুত প্ৰত্যাশিত মোৰ গীতটো খৰিকাজাইৰ শুভ মুক্তি দিম, গতিকে চাই থাকক, ক'তো নাযাব, মানে নাযাব চাইয়ে থাকক। গতিকে আৰু কিছু সময় পিছত মুক্তি হ'ব, ইয়াত সভা অনুষ্ঠান সভাৰ মাজতে মুক্তি দিম, গতিকে চাই থাকক। হিন্দী দিৱসৰ প্ৰস্তুতি চলি আছে, কোনো আহিব নাই, মেমহঁতে গালি পাৰি আছে আমাক, গতিকে মেম কি ক'ব, কোনো যে আহিব নাই। বাপৰে বাপ, গালি বৈধ গালি দিছে এইসকলে, কিবা ক'বা নহয়, মানে কিবা ক'ব নাই, কেনে লাগছে আজি, তাৰমানে অসমীয়াত ক'লে হ'ব, অসমীয়া চেনেল যিহেতু সবাই লাগব সে কাম কৰিছে পল্লৱী বিবাহ ফটোগ্ৰাফাৰ আছে আমাৰ মাজত, আসল ফটোগ্রাফার বিয়া করব যাব, অজয় বিজয় হাই দিদি, এটা এবারে পহন নাই, পহন নাই কাম করে গেছে, হেও হাই দিদি আগতে কথা, এটা কেনে লাগছে এই কাম করে হিন্দি দিবসর, চাই দেখো গাদ্দারি করা বলে কৈছে, হে আমার ৰাজীৱ দা, ৰাজীৱ দা বহিছে গাদ্দাৰী কৰা বুলি কৈছে, সেইকাৰণে একবাৰ খেলো হাই দি দিয়া একবাৰ, হাই উপায় নাই, কদল নাই, খান্দি আছে নিপন একদম পুৰা, কষ্ট কৰছে কিছু, উপায় নাই কদলে নাই, কি কৰো, হৈ যাব উইদাউট কদল গাটা খানছো, এটা এইটো ৰুব লাগবো, মেম আহ ৰুব, এইফালে গোটেই মা আহিব নাই, আছে আমাৰ মাম্পি মেম আছে, লাজ কৰিছে মাম্পি মেমে, উইদাউট কদল এই ফাৰ্ষ্ট খান্দলো মই, গতিকে এই মোকেল বুলি কৈছে, মোক এই মোকেল বুলি কৈছে, গতিকে চাই থাকক, চাই থাকক, চাই থাকক, চাই থাকক, চাই থাকক, চাই থাকক, এই গাছ গাছ ৰুই আছে, গাছ চাই লওক, ফাৰ্ষ্ট কাৰ্যসূচী ষ্টাৰ্ট হৈছে, কেমেৰা কেমেৰা কচু এটি উঠে দিছে, কি চলিছ জ্বর,
এরাগত মই ইবারি ই কাজ কাম মামলা হে কাজ জিন্দাবাদ মাটি কথা নকৰা আছে ফাৰ্ষ্ট কাৰ্য হৈছে ছেকেণ্ড পাৰ্ট হ'বলৈ গৈছে নেক্সট লেভেল নেক্সট লেভেল সেন্স কেমেরাম্যান গতিকে বলক এটা ওপৰত এটা আৰু নেক্সট কাৰ্য উচিছে গতিকে দেখা নাপালো মাথা ঠিক আছে বলক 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 আপিছে বাবা দুইটা লাগে লৈ যাওঁ हमारे महाविद्यालय के आचार्य सीता हरि सर को उसके बाद मैं आशा ग्रंथ के लिए आग्रह करती हूँ एरबिक विभाग के आचार्य अब्दुल कदर सर को आइए और अपना आशा ग्रहण कीजिए মানে বেলেগ একো নহয় তাৰমানে আমাৰ হিন্দী দিৱসৰ কাৰণে তাৰমানে গোটেই লগ লাগি এখন হস্তনিৰ্মিত আলোচনী বানুই গতিকে সেইখন তাৰমানে এতে সেইখন এতে তাৰমানে কি কৰা হয় মানে উন্মোচন কৰা হয় গতিকে ইয়াৰ কাৰণে আমাৰ আৰবিক ডিপাৰ্টমেণ্টৰ মাননীয় ছাৰক এইখন মানে উদ্বোধন কৰিবলৈ মতা হৈছে গতিকে চাওক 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 চাই দিয়ক গতিকে প্ৰয়াস প্ৰয়াস গতিকে চাওক এনেকুৱা তারপরে মোবাইল ওলাইছে সব এইবার মানে মোর গীতটোর রিলিজ আগত অল্প ভিডিও করা নহল গতিকে সরি গতিকে ইয়ার পরে সব গতিকে এতিয়া ইয়াত রিলিজ করিম ইয়াত মানে মাননীয় শিক্ষক সকলে রিলিজ করিব গতিকে সব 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 নমস্কার যোৱাবাৰ অৱশ্যে এনেকৈ ৰিলিজ দিয়া নাছিল জাষ্ট আমি ইমেইলেদি পঠাই দিছিলো তেওঁলোকে গান ইউটিউবত আপলোড কৰিছিল কিন্তু এইবাৰে অলপ অনুষ্ঠুপীয়াকে কৰিবলৈ চেষ্টা কৰিছো যোৱা শনিবাৰে মোৰ পোষ্টাৰ ৰিলিজ হৈ গৈছিল আজি গানটো আমি ফাইনেলি ইয়াত উদ্বোধন কৰিবলৈ ওলাইছো গতিকে এতিয়া অতিথিসকলক সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ ওলাইছো
उसके बाद हमारे आचार्य सुल्तानाने सर को संबोधना करेंगे निपुण। उसके बाद संबोधना ज्ञापन किया जाएगा हमारी विभाग की आचार्य अरबी विभाग के आचार्य खुरकाजई सर को। उसके बाद हमारी विभाग की आचार्य राजकुमारी मैम को संबोधना ज्ञापन किया जाएगा। গীত টো অনুষ্ঠান কৰিবলৈ সুবিধা কৰি দিয়াৰ সকলোকে ধন্যবাদ জনাইছো আৰু প্ৰাঞ্জলদাই হেৰি কৰাৰ বাবে তেওঁকো এখন ফুলাম গামোচাৰে আদৰি গতিকে গতিকে এতিয়া পোষ্টাৰখিনি মুকলি কৰিবলৈ আহ্বান জনাইছো। जो एल्बम का निर्माण किया है उस गाने को दो लाइन गुनगुना दें। এনে প্ৰথম অন্তৰাটো গাই দিম যিহেতু সময় বহুত কম ছাৰহঁতৰো বহুত সময় মূল্যৱান সময় খৰচ কৰি ইয়াত আহিছে গতিকে ইয়াৰ পিছত যি প্ৰগ্ৰেম হ'ব তাত মই লগালে গতি যোগাই দিম। নদীব দুখনি হাতে হাবুতি ধরি হঠাতে নদীব দুখনি হাতে হাবুতি ধরি হঠাতে কই করে Thank you.
গতিকে ভিডিওটো কেনে পালে আপোনালোকে জনাব। কিছুখিনি ভিডিঅ' কৰা হ'ল হ'ল প্ৰায়খিনি, কিন্তু কিছু কিছুখিনি ভিডিঅ' কৰিব ৰৈ গ'ল, তাৰ বাবে দুঃখিত। হয়তো অকণমান মই তাত ব্যস্ত আছিলোঁ কাৰণে কিছুখিনি ভিডিঅ' কৰিব নোৱাৰিলোঁ, তথাপিও যিখিনি পাৰিছোঁ, যিখিনি সম্ভৱ সময় সুবিধাত যিখিনি পাৰিছোঁ গোটেইখিনি মই দিবলৈ চেষ্টা কৰিছোঁ। তো অকণমান সেইহৰ সাংস্কৃতিক সন্ধিয়াত অকণমান দেখুওৱা হ'ল, কিন্তু গোটেইখিনি দেখুৱাব নোৱাৰিলোঁ, গতিকে তাৰ কাৰণে ক্ষমা কৰি দিব। আৰু ভিডিঅ'টো কেনে পালে জনাব, যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু সেয়া গতিকে চাই থাকিব। আৰু কিবা যদি ভুল হৈছে কমেণ্ট ছেকশ্যনত যাই ক'ব। গতিকে এইটো দ্বিতীয় গীত খৰিকাজাইৰ ৰিলিজ হ'ল আজি, গতিকে আপোনালোকে কালি পৰহি মানে গানটো মানে আজিও হ'ব পাৰে কালিও হ'ব পাৰে গানটো ইউটিউবত পাব। প্ৰতিধ্বনি ৰেকৰ্ডছ বুলি প্ৰতিধ্বনি নহয় দেই, মই প্ৰতিধ্বনি কৈ আছোঁ বাৰে বাৰে, ধ্বনি ৰেকৰ্ডছ বুলি এটা ইউটিউব চেনেল আছে, গতিকে ধ্বনি ৰেকৰ্ডছত যাওক, তাত যাব, যাই তাত চাৰ্চ কৰিব খৰিকাজাই বুলি, তেতিয়া পাব। লিৰিকেল ভিডিঅ' অকণমান বেলেগ কৰিবলৈ চেষ্টা কৰিছোঁ, ভাল হোৱা বুলি কৈছে মানে ৰিলিজত যিখিনি শুনিছে, গতিকে আপোনালোকে শুনিব, শুনি কিনে শুনি পেলাই ক'ব কেনেকুৱা পালে। গতিকে এয়া লাইক কমেণ্ট তাতে তাতো কৰিব, ইয়াতো কৰিব, গতিকে সকলোকে ধন্যবাদ জনাইছোঁ।